নাছিৰৰ লগত জয়ন্তীয়া কাছাৰী সকলো আছিল কিন্তু কোনেও তেওঁলোকৰ কোনো খেনাৰ কথা নাপাতে নাছিৰ অসমীয়া নে ভাৰতীয় বীৰ এই তৰ্কটোৱে ঠেক গন্ধীৰ ডক্টৰ ৰণীগোপাল মহন্তৰ নৱতম গ্ৰন্থ আধুনিক অসমৰ ৰাজনৈতিক ইতিহাস উন্মোচন কৰি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লাচিত বৰফুকনৰ লগত বাঘ হাজৰিকা আছিল নে নাই সি এক ইতিহাসবিদসকলে বিশ্লেষণ কৰাৰ প্ৰয়োজন কিন্তু লাচিত বৰফুকনৰ বাঘ হাজৰিকাৰ অস্তিত্বটোক লৈ আমি ডিবেট কৰিব পাৰোঁ কিন্তু লাচিত বৰফুকনক সমকক্ষ কৰি বাঘ হাজৰিকাক উপস্থাপন কৰাটো ই নিতান্তই ইতিহাসক বিকৃতি কৰাৰ বাবে আন একোৱে হ'ব নোৱাৰে লাচিত বৰফুকনৰ সেনাত যদি বাঘ হাজৰিকা আছিল হেজাৰজন জয়ন্তীয়াও আছিল লাচিত বৰফুকনৰ সেনাত যদি বাঘ হাজৰিকা আছিল তেতিয়াহ'লে লাচিত বৰফুকনৰ সেনাত হাজাৰজন বড়ো লোকো আছিল লাচিত বৰফুকনৰ সেনাত অসমৰ চুতীয়া লোকসকলো আছিল লাচিত বৰফুকনৰ সেনাত বৰাহী লোকসকলো আছিল লাচিত বৰফুকনৰ সেনাত সেই সময়ৰ আহোম সাম্ৰাজ্যত বাস কৰা বিভিন্ন জাতি উপজাতিৰ লোক আছিল কিন্তু আন কেৰেক্টাৰ বিলাকৰ বিষয়ে আলোচনা নকৰি মাত্ৰ বাঘ হাজৰিকাৰ কথাকে আলোচনা কৰা আন সেই বীৰসকলক অপমান কৰা নুবুজায় যদি আমি কব লাগে যে লাচিত বৰফুকনৰ লগত আৰু বহুত লোক আছিল তাক আমি কেতিয়াও লৈ কৰিব নোৱাৰো ডেফিনেটলি লাচিত বৰফুকনৰ লগত হিন্দুও থাকিব পাৰে মুছলমানো থাকিব পাৰে সেই সময়ত খ্ৰীষ্টিয়ান আছিল কিন্তু আন ইণ্ডিজেনাছ ৰিলিজিয়নক ফলো কৰা আৰু বহুত লোক লাগিব পাৰে কিন্তু সেই দহ হাজাৰ আলগৈ সেনাত মৃত্যুবৰণ কৰা দহ হেজাৰ সেনাৰ নাম আমি নাজানো আন কাৰোৱে নাম নাজানো কিন্তু এনেকুৱা হব পাৰে নেকি যে লাচিত বৰফুকনৰ লগত থকা কেৱল বাঘ হাজৰিকাৰ নামহে আমি জানো লাচিত আজি এটা সময় এনেকুৱা হৈছিল আজি যদি কোনোবা ইতিহাসবিদসকলে প্ৰশ্ন নকৰিলেহেঁতেন আজিৰ পৰা বিশ বছৰ পিছত এই ধৰণে ওলাইছিল ওলালেহেঁতেন যে ৰাম সিংহক লাচিত আৰু বাঘে পৰাজিত কৰিছিল
পৰৱৰ্তী খবৰ লাচিতৰ সৈতে বাঘ হাজৰিকাৰ তুলনা ইতিহাসৰ বিকৃতকৰণ লাচিতৰ লগত জয়ন্তীয়া কাছাৰী সকলো আছিল কিন্তু কোনেও তেওঁলোকৰ কোনো সেনাৰ কথা নাপাতে লাচিত অসমীয়া নে ভাৰতীয় বীৰ এই তৰ্কটোৱে ঠেক গণ্ডীৰ ডক্টৰ ৰণিগোপাল মহন্তৰ নৱতম গ্ৰন্থ আধুনিক অসমৰ ৰাজনৈতিক ইতিহাস উন্মোচন কৰি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লাচিত বৰফুকনৰ লগত বাঘ হাজৰিকা আছিল নে নাই সি এক ইতিহাসবিদসকলে বিশ্লেষণ কৰাৰ প্ৰয়োজন কিন্তু লাচিত বৰফুকনৰ বাঘ হাজৰিকাৰ অস্তিত্বটোক লৈ আমি ডিবেট কৰিব পাৰোঁ কিন্তু লাচিত বৰফুকনক সমকক্ষ কৰি বাঘ হাজৰিকাক উপস্থাপন কৰাটো ই নিতান্তই ইতিহাসক বিকৃতি কৰাৰ বাবে আন একোৱে হ'ব নোৱাৰে লাচিত বৰফুকনৰ সেনাত যদি বাঘ হাজৰিকা আছিল হেজাৰজন জয়ন্তীয়াও আছিল লাচিত বৰফুকনৰ সেনাত যদি বাঘ হাজৰিকা আছিল তেতিয়াহ'লে লাচিত বৰফুকনৰ সেনাত হাজাৰজন বড়ো লোকো আছিল লাচিত বৰফুকনৰ সেনাত অসমৰ চুতীয়া লোকসকলো আছিল লাচিত বৰফুকনৰ সেনাত বৰাহী লোকসকলো আছিল লাচিত বৰফুকনৰ সেনাত সেই সময়ৰ আহোম সাম্ৰাজ্যত বাস কৰা বিভিন্ন জাতি উপজাতিৰ লোক আছিল কিন্তু আন কেৰেক্টাৰ বিলাকৰ বিষয়ে আলোচনা নকৰি মাত্ৰ বাঘ হাজৰিকাৰ কথাকে আলোচনা কৰা আন সেই বীৰসকলক অপমান কৰা নুবুজাই যদি আমি কব লাগে যে লাচিত বৰফুকনৰ লগত আৰু বহুত লোক আছিল তাক আমি কেতিয়াও নুই কৰিব নোৱাৰো ডেফিনেটলি লাচিত বৰফুকনৰ লগত হিন্দুও থাকিব পাৰে মুছলমানো থাকিব পাৰে সেই সময়ত খ্ৰীষ্টিয়ান নাছিল কিন্তু আন ইণ্ডিজেনাছ ৰিলিজিয়নক ফলো কৰা আৰু বহুত লোক লাগিব পাৰে কিন্তু সেই দহ হাজাৰ আলগৈ সেনাত মৃত্যুবৰণ কৰা দহ হেজাৰ সেনাৰ নাম আমি নাজানো আন কাৰোৱে নাম নাজানো কিন্তু এনেকুৱা হ'ব পাৰে নেকি যে লাচিত বৰফুকনৰ লগত থকা কেৱল বাঘ হাজৰিকাৰ নামহে আমি জানো লাচিত আজি এটা সময় এনেকুৱা হৈছিল আজি যদি কোনোবা ইতিহাসবিদসকলে প্ৰশ্ন নকৰিলেহেঁতেন আজিৰ পৰা বিশ বছৰ পিছত এই ধৰণে ওলাইছিল ওলালেহেঁতেন যে ৰাম সিংহক লাচিত আৰু বাঘে পৰাজিত কৰিছিল পৰৱৰ্তী খবৰ লাচিতৰ সৈতে বাঘ হাজৰিকাৰ তুলনা ইতিহাসৰ বিকৃতকৰণ লাচিতৰ লগত জয়ন্তীয়া কাছাৰী সকলো আছিল কিন্তু কোনেও তেওঁলোকৰ কোনো সেনাৰ কথা নাপাতে লাচিত অসমীয়া নে ভাৰতীয় বীৰ এই তৰ্কটোৱে ঠেক গণ্ডীৰ ডক্টৰ ৰণিগোপাল মহন্তৰ নৱতম গ্ৰন্থ আধুনিক অসমৰ ৰাজনৈতিক ইতিহাস উন্মোচন কৰি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লাচিত বৰফুকনৰ লগত বাঘ হাজৰিকা আছিল নে নাই সি এক ইতিহাসবিদসকলে বিশ্লেষণ কৰাৰ প্ৰয়োজন কিন্তু লাচিত বৰফুকনৰ বাঘ হাজৰিকাৰ অস্তিত্বটোক লৈ আমি ডিবেট কৰিব পাৰোঁ কিন্তু লাচিত বৰফুকনক সমকক্ষ কৰি বাঘ হাজৰিকাক উপস্থাপন কৰাটো ই নিতান্তই ইতিহাসক বিকৃতি কৰাৰ বাবে আন একোৱে হ'ব নোৱাৰে লাচিত বৰফুকনৰ সেনাত যদি বাঘ হাজৰিকা আছিল হেজাৰজন জয়ন্তীয়াও আছিল লাচিত বৰফুকনৰ সেনাত যদি বাঘ হাজৰিকা আছিল তেতিয়াহ'লে লাচিত বৰফুকনৰ সেনাত হাজাৰজন বড়ো লোকো আছিল লাচিত বৰফুকনৰ সেনাত অসমৰ চুতীয়া লোকসকলো আছিল লাচিত বৰফুকনৰ সেনাত বৰাহী লোকসকলো আছিল লাচিত বৰফুকনৰ সেনাত সেই সময়ৰ আহোম সাম্ৰাজ্যত বাস কৰা বিভিন্ন জাতি উপজাতিৰ লোক আছিল কিন্তু আন কেৰেক্টাৰ বিলাকৰ বিষয়ে আলোচনা নকৰি মাত্ৰ বাঘ হাজৰিকাৰ কথাকে আলোচনা কৰা আন সেই বীৰসকলক অপমান কৰা নুবুজাই যদি আমি কব লাগে যে লাচিত বৰফুকনৰ লগত আৰু বহুত লোক আছিল তাক আমি কেতিয়াও নুই কৰিব নোৱাৰো ডেফিনেটলি লাচিত বৰফুকনৰ লগত হিন্দুও থাকিব পাৰে মুছলমানো থাকিব পাৰে সেই সময়ত খ্ৰীষ্টিয়ান নাছিল কিন্তু আন ইণ্ডিজেনাছ ৰিলিজিয়নক ফলো কৰা আৰু বহুত লোক লাগিব পাৰে কিন্তু সেই দহ হাজাৰ আলগৈ সেনাত মৃত্যুবৰণ কৰা দহ হেজাৰ সেনাৰ নাম আমি নাজানো আন কাৰোৱে নাম নাজানো কিন্তু এনেকুৱা হ'ব পাৰে নেকি যে লাচিত বৰফুকনৰ লগত থকা কেৱল বাঘ হাজৰিকাৰ নামহে আমি জানো লাচিত আজি এটা সময় এনেকুৱা হৈছিল আজি যদি কোনোবা ইতিহাসবিদসকলে প্ৰশ্ন নকৰিলেহেঁতেন আজিৰ পৰা বিশ বছৰ পিছত এই ধৰণে ওলাইছিল ওলালেহেঁতেন যে ৰাম সিংহক লাচিত আৰু বাঘে পৰাজিত কৰিছিল
পৰৱৰ্তী খবৰ লাচিতৰ সৈতে বাঘ হাজৰিকাৰ তুলনা ইতিহাসৰ বিকৃতকৰণ লাচিতৰ লগত জয়ন্তীয়া কাছাৰী সকলো আছিল কিন্তু কোনেও তেওঁলোকৰ কোনো সেনাৰ কথা নাপাতে লাচিত অসমীয়া নে ভাৰতীয় বীৰ এই তৰ্কটোৱে ঠেক গণ্ডীৰ ডক্টৰ ৰণিগোপাল মহন্তৰ নৱতম গ্ৰন্থ আধুনিক অসমৰ ৰাজনৈতিক ইতিহাস উন্মোচন কৰি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লাচিত বৰফুকনৰ লগত বাঘ হাজৰিকা আছিল নে নাই সি এক ইতিহাসবিদসকলে বিশ্লেষণ কৰাৰ প্ৰয়োজন কিন্তু লাচিত বৰফুকনৰ বাঘ হাজৰিকাৰ অস্তিত্বটোক লৈ আমি ডিবেট কৰিব পাৰোঁ কিন্তু লাচিত বৰফুকনক সমকক্ষ কৰি বাঘ হাজৰিকাক উপস্থাপন কৰাটো ই নিতান্তই ইতিহাসক বিকৃতি কৰাৰ বাবে আন একোৱে হ'ব নোৱাৰে লাচিত বৰফুকনৰ সেনাত যদি বাঘ হাজৰিকা আছিল হেজাৰজন জয়ন্তীয়াও আছিল লাচিত বৰফুকনৰ সেনাত যদি বাঘ হাজৰিকা আছিল তেতিয়াহ'লে লাচিত বৰফুকনৰ সেনাত হাজাৰজন বড়ো লোকো আছিল লাচিত বৰফুকনৰ সেনাত অসমৰ চুতীয়া লোকসকলো আছিল লাচিত বৰফুকনৰ সেনাত বৰাহী লোকসকলো আছিল লাচিত বৰফুকনৰ সেনাত সেই সময়ৰ আহোম সাম্ৰাজ্যত বাস কৰা বিভিন্ন জাতি উপজাতিৰ লোক আছিল কিন্তু আন কেৰেক্টাৰ বিলাকৰ বিষয়ে আলোচনা নকৰি মাত্ৰ বাঘ হাজৰিকাৰ কথাকে আলোচনা কৰা আন সেই বীৰসকলক অপমান কৰা নুবুজায় যদি আমি কব লাগে যে লাচিত বৰফুকনৰ লগত আৰু বহুত লোক আছিল তাক আমি কেতিয়াও নুই কৰিব নোৱাৰো ডেফিনেটলি লাচিত বৰফুকনৰ লগত হিন্দুও থাকিব পাৰে মুছলমানো থাকিব পাৰে সেই সময়ত খ্ৰীষ্টিয়ান নাছিল কিন্তু আন ইণ্ডিজেনাচ ৰিলিজিয়নক ফলো কৰা আৰু বহুত লোক লাগিব পাৰে কিন্তু সেই দহ হাজাৰ আলগৈ সেনাত মৃত্যুবৰণ কৰা দহ হেজাৰ সেনাৰ নাম আমি নাজানো আন কাৰোৱে নাম নাজানো কিন্তু এনেকুৱা হ'ব পাৰে নেকি যে লাচিত বৰফুকনৰ লগত থকা কেৱল বাঘ হাজৰিকাৰ নামহে আমি জানো লাচিত আজি এটা সময় এনেকুৱা হৈছিল আজি যদি কোনোবা ইতিহাসবিদসকলে প্ৰশ্ন নকৰিলেহেঁতেন আজিৰ পৰা বিশ বছৰ পিছত এই ধৰণে ওলাইছিল ওলালেহেঁতেন যে ৰাম সিংহক লাচিত আৰু বাঘে পৰাজিত কৰিছিল পৰৱৰ্তী খবৰ লাচিতৰ সৈতে বাঘ হাজৰিকাৰ তুলনা ইতিহাসৰ বিকৃতকৰণ লাচিতৰ লগত জয়ন্তীয়া কাছাৰী সকলো আছিল কিন্তু কোনেও তেওঁলোকৰ কোনো সেনাৰ কথা নাপাতে লাচিত অসমীয়া নে ভাৰতীয় বীৰ এই তৰ্কটোৱে ঠেক গণ্ডীৰ ডক্টৰ ৰণিগোপাল মহন্তৰ নৱতম গ্ৰন্থ আধুনিক অসমৰ ৰাজনৈতিক ইতিহাস উন্মোচন কৰি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লাচিত বৰফুকনৰ লগত বাঘ হাজৰিকা আছিল নে নাই সি এক ইতিহাসবিদসকলে বিশ্লেষণ কৰাৰ প্ৰয়োজন কিন্তু লাচিত বৰফুকনৰ বাঘ হাজৰিকাৰ অস্তিত্বটোক লৈ আমি ডিবেট কৰিব পাৰোঁ কিন্তু লাচিত বৰফুকনক সমকক্ষ কৰি বাঘ হাজৰিকাক উপস্থাপন কৰাটো ই নিতান্তই ইতিহাসক বিকৃতি কৰাৰ বাবে আন একোৱে হ'ব নোৱাৰে লাচিত বৰফুকনৰ সেনাত যদি বাঘ হাজৰিকা আছিল হেজাৰজন জয়ন্তীয়াও আছিল লাচিত বৰফুকনৰ সেনাত যদি বাঘ হাজৰিকা আছিল তেতিয়াহ'লে লাচিত বৰফুকনৰ সেনাত হাজাৰজন বড়ো লোকো আছিল লাচিত বৰফুকনৰ সেনাত অসমৰ চুতীয়া লোকসকলো আছিল লাচিত বৰফুকনৰ সেনাত বৰাহী লোকসকলো আছিল লাচিত বৰফুকনৰ সেনাত সেই সময়ৰ আহোম সাম্ৰাজ্যত বাস কৰা বিভিন্ন জাতি উপজাতিৰ লোক আছিল কিন্তু আন কেৰেক্টাৰ বিলাকৰ বিষয়ে আলোচনা নকৰি মাত্ৰ বাঘ হাজৰিকাৰ কথাকে আলোচনা কৰা আন সেই বীৰসকলক অপমান কৰা নুবুজায় যদি আমি কব লাগে যে লাচিত বৰফুকনৰ লগত আৰু বহুত লোক আছিল তাক আমি কেতিয়াও নুই কৰিব নোৱাৰো ডেফিনেটলি লাচিত বৰফুকনৰ লগত হিন্দুও থাকিব পাৰে মুছলমানো থাকিব পাৰে সেই সময়ত খ্ৰীষ্টিয়ান নাছিল কিন্তু আন ইণ্ডিজেনাচ ৰিলিজিয়নক ফলো কৰা আৰু বহুত লোক লাগিব পাৰে কিন্তু সেই দহ হাজাৰ আলগৈ সেনাত মৃত্যুবৰণ কৰা দহ হেজাৰ সেনাৰ নাম আমি নাজানো আন কাৰোৱে নাম নাজানো কিন্তু এনেকুৱা হ'ব পাৰে নেকি যে লাচিত বৰফুকনৰ লগত থকা কেৱল বাঘ হাজৰিকাৰ নামহে আমি জানো লাচিত আজি এটা সময় এনেকুৱা হৈছিল আজি যদি কোনোবা ইতিহাসবিদসকলে প্ৰশ্ন নকৰিলেহেঁতেন আজিৰ পৰা বিশ বছৰ পিছত এই ধৰণে ওলাইছিল ওলালেহেঁতেন যে ৰাম সিংহক লাচিত আৰু বাঘে পৰাজিত কৰিছিল
পৰৱৰ্তী খবৰ লাচিতৰ সৈতে বাঘ হাজৰিকাৰ তুলনা ইতিহাসৰ বিকৃতকৰণ লাচিতৰ লগত জয়ন্তীয়া কাছাৰীসকলো আছিল কিন্তু কোনেও তেওঁলোকৰ কোনো সেনাৰ কথা নাপাতে লাচিত অসমীয়া নে ভাৰতীয় বীৰ এই তৰ্কটোৱে ঠেক গন্ধীৰ ডক্টৰ ৰণীগোপাল মহন্তৰ নৱতম গ্ৰন্থ আধুনিক অসমৰ ৰাজনৈতিক ইতিহাস উন্মোচন কৰি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লাচিত বৰফুকনৰ লগত বাঘ হাজৰিকা আছিল নে নাই সি এক ইতিহাসবিদসকলে বিশ্লেষণ কৰাৰ প্ৰয়োজন কিন্তু লাচিত বৰফুকনৰ বাঘ হাজৰিকাৰ অস্তিত্বটোক লৈ আমি ডিবেট কৰিব পাৰোঁ কিন্তু লাচিত বৰফুকনক সমকক্ষ কৰি বাঘ হাজৰিকাক উপস্থাপন কৰাটো ই নিতান্তই ইতিহাসক বিকৃতি কৰাৰ বাবে আন একোৱে হ'ব নোৱাৰে লাচিত বৰফুকনৰ সেনাত যদি বাঘ হাজৰিকা আছিল হেজাৰজন জয়ন্তীয়াও আছিল লাচিত বৰফুকনৰ সেনাত যদি বাঘ হাজৰিকা আছিল তেতিয়াহ'লে লাচিত বৰফুকনৰ সেনাত হাজাৰজন বড়ো লোকো আছিল লাচিত বৰফুকনৰ সেনাত অসমৰ চুতীয়া লোকসকলো আছিল লাচিত বৰফুকনৰ সেনাত বৰাহী লোকসকলো আছিল লাচিত বৰফুকনৰ সেনাত সেই সময়ৰ আহোম সাম্ৰাজ্যত বাস কৰা বিভিন্ন জাতি উপজাতিৰ লোক আছিল কিন্তু আন কেৰেক্টাৰ বিলাকৰ বিষয়ে আলোচনা নকৰি মাত্ৰ বাঘ হাজৰিকাৰ কথাকে আলোচনা কৰা আন সেই বীৰসকলক অপমান কৰা নুবুজাই যদি আমি ক'ব লাগে যে লাচিত বৰফুকনৰ লগত আৰু বহুত লোক আছিল তাক আমি কেতিয়াও নুই কৰিব নোৱাৰো ডেফিনেটলি লাচিত বৰফুকনৰ লগত হিন্দুও থাকিব পাৰে মুছলমানো থাকিব পাৰে সেই সময়ত খ্ৰীষ্টিয়ান আছিল কিন্তু আন ইণ্ডিজেনাছ ৰিলিজিয়নক ফলো কৰা আৰু বহুত লোক লাগিব পাৰে কিন্তু সেই দহ হাজাৰ আলগৈ সেনাত মৃত্যুবৰণ কৰা দহ হেজাৰ সেনাৰ নাম আমি নাজানো আন কাৰোৱে নাম নাজানো কিন্তু এনেকুৱা হ'ব পাৰে নেকি যে লাচিত বৰফুকনৰ লগত থকা কেৱল বাঘ হাজৰিকাৰ নামহে আমি জানো লাচিত আজি এটা সময় এনেকুৱা হৈছিল আজি যদি কোনোবা ইতিহাসবিদসকলে প্ৰশ্ন নকৰিলেহেঁতেন আজিৰ পৰা বিশ বছৰ পিছত এই ধৰণে ওলাইছিল ওলালেহেঁতেন যে ৰাম সিংহক লাচিত আৰু বাঘে পৰাজিত কৰিছিল পৰৱৰ্তী খবৰ লাচিতৰ সৈতে বাঘ হাজৰিকাৰ তুলনা ইতিহাসৰ বিকৃতকৰণ লাচিতৰ লগত জয়ন্তীয়া কাছাৰীসকলো আছিল কিন্তু কোনেও তেওঁলোকৰ কোনো সেনাৰ কথা নাপাতে লাচিত অসমীয়া নে ভাৰতীয় বীৰ এই তৰ্কটোৱে ঠেক গন্ধীৰ ডক্টৰ ৰণীগোপাল মহন্তৰ নৱতম গ্ৰন্থ আধুনিক অসমৰ ৰাজনৈতিক ইতিহাস উন্মোচন কৰি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লাচিত বৰফুকনৰ লগত বাঘ হাজৰিকা আছিল নে নাই সি এক ইতিহাসবিদসকলে বিশ্লেষণ কৰাৰ প্ৰয়োজন কিন্তু লাচিত বৰফুকনৰ বাঘ হাজৰিকাৰ অস্তিত্বটোক লৈ আমি ডিবেট কৰিব পাৰোঁ কিন্তু লাচিত বৰফুকনক সমকক্ষ কৰি বাঘ হাজৰিকাক উপস্থাপন কৰাটো ই নিতান্তই ইতিহাসক বিকৃতি কৰাৰ বাবে আন একোৱে হ'ব নোৱাৰে লাচিত বৰফুকনৰ সেনাত যদি বাঘ হাজৰিকা আছিল হেজাৰজন জয়ন্তীয়াও আছিল লাচিত বৰফুকনৰ সেনাত যদি বাঘ হাজৰিকা আছিল তেতিয়াহ'লে লাচিত বৰফুকনৰ সেনাত হাজাৰজন বড়ো লোকো আছিল লাচিত বৰফুকনৰ সেনাত অসমৰ চুতীয়া লোকসকলো আছিল লাচিত বৰফুকনৰ সেনাত বৰাহী লোকসকলো আছিল লাচিত বৰফুকনৰ সেনাত সেই সময়ৰ আহোম সাম্ৰাজ্যত বাস কৰা বিভিন্ন জাতি উপজাতিৰ লোক আছিল কিন্তু আন কেৰেক্টাৰ বিলাকৰ বিষয়ে আলোচনা নকৰি মাত্ৰ বাঘ হাজৰিকাৰ কথাকে আলোচনা কৰা আন সেই বীৰসকলক অপমান কৰা নুবুজাই যদি আমি ক'ব লাগে যে লাচিত বৰফুকনৰ লগত আৰু বহুত লোক আছিল তাক আমি কেতিয়াও নুই কৰিব নোৱাৰো ডেফিনেটলি লাচিত বৰফুকনৰ লগত হিন্দুও থাকিব পাৰে মুছলমানো থাকিব পাৰে সেই সময়ত খ্ৰীষ্টিয়ান আছিল কিন্তু আন ইণ্ডিজেনাছ ৰিলিজিয়নক ফলো কৰা আৰু বহুত লোক লাগিব পাৰে কিন্তু সেই দহ হাজাৰ আলগৈ সেনাত মৃত্যুবৰণ কৰা দহ হেজাৰ সেনাৰ নাম আমি নাজানো আন কাৰোৱে নাম নাজানো কিন্তু এনেকুৱা হ'ব পাৰে নেকি যে লাচিত বৰফুকনৰ লগত থকা কেৱল বাঘ হাজৰিকাৰ নামহে আমি জানো লাচিত আজি এটা সময় এনেকুৱা হৈছিল আজি যদি কোনোবা ইতিহাসবিদসকলে প্ৰশ্ন নকৰিলেহেঁতেন আজিৰ পৰা বিশ বছৰ পিছত এই ধৰণে ওলাইছিল ওলালেহেঁতেন যে ৰাম সিংহক লাচিত আৰু বাঘে পৰাজিত কৰিছিল
পৰৱৰ্তী খবৰ লাচিতৰ সৈতে বাঘ হাজৰিকাৰ তুলনা ইতিহাসৰ বিকৃতকৰণ লাচিতৰ লগত জয়ন্তীয়া কাছাৰী সকলো আছিল কিন্তু কোনেও তেওঁলোকৰ কোনো সেনাৰ কথা নাপাতে লাচিত অসমীয়া নে ভাৰতীয় বীৰ এই তৰ্কটোৱে ঠেক গণ্ডীৰ ডক্টৰ ননিগোপাল মহন্তৰ নৱতম গ্ৰন্থ আধুনিক অসমৰ ৰাজনৈতিক ইতিহাস উন্মোচন কৰি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লাচিত বৰফুকনৰ লগত বাঘ হাজৰিকা আছিল নে নাই সি এক ইতিহাসবিদ সকলে বিশ্লেষণ কৰাৰ প্ৰয়োজন কিন্তু লাচিত বৰফুকনৰ বাঘ হাজৰিকাৰ অস্তিত্বটোক লৈ আমি ডিবেট কৰিব পাৰো কিন্তু লাচিত বৰফুকনক সমকক্ষ কৰি বাঘ হাজৰিকাক উপস্থাপন কৰাটো ই নিতান্তই ইতিহাসক বিকৃতি কৰাৰ বাবে আন একোৱে হব নোৱাৰে লাচিত বৰফুকনৰ সেনাত যদি বাঘ হাজৰিকা আছিল হেজাৰজন জয়ন্তীয়াও আছিল লাচিত বৰফুকনৰ সেনাত যদি বাঘ হাজৰিকা আছিল তেতিয়াহ'লে লাচিত বৰফুকনৰ সেনাত হাজাৰজন বড়ো লোকো আছিল লাচিত বৰফুকনৰ সেনাত অসমৰ চুতীয়া লোকসকলো আছিল লাচিত বৰফুকনৰ সেনাত বৰাহী লোকসকলো আছিল লাচিত বৰফুকনৰ সেনাত সেই সময়ৰ আহোম সাম্ৰাজ্যত বাস কৰা বিভিন্ন জাতি উপজাতিৰ লোক আছিল কিন্তু আন কেৰেক্টাৰ বিলাকৰ বিষয়ে আলোচনা নকৰি মাত্ৰ বাঘ হাজৰিকাৰ কথাকে আলোচনা কৰা আন সেই বীৰসকলক অপমান কৰা নুবুজাই যদি আমি কব লাগে যে লাচিত বৰফুকনৰ লগত আৰু বহুত লোক আছিল তাক আমি কেতিয়াও নুই কৰিব নোৱাৰো ডেফিনেটলি লাচিত বৰফুকনৰ লগত হিন্দুও থাকিব পাৰে মুছলমানো থাকিব পাৰে সেই সময়ত খ্ৰীষ্টিয়ান নাছিল কিন্তু আন ইণ্ডিজেনাছ ৰিলিজিয়নক ফলো কৰা আৰু বহুত লোক লাগিব পাৰে কিন্তু সেই দহ হাজাৰ আলগৈ সেনাত মৃত্যুবৰণ কৰা দহ হেজাৰ সেনাৰ নাম আমি নাজানো আন কাৰোৱে নাম নাজানো কিন্তু এনেকুৱা হব পাৰে নেকি যে লাচিত বৰফুকনৰ লগত থকা কেৱল বাঘ হাজৰিকাৰ নামহে আমি জানো লাচিত আজি এটা সময় এনেকুৱা হৈছিল আজি যদি কোনোবা ইতিহাসবিদসকলে প্ৰশ্ন নকৰিলেহেঁতেন আজিৰ পৰা বিশ বছৰ পিছত এই ধৰণে ওলাইছিল ওলালেহেঁতেন যে ৰাম সিংহক লাচিত আৰু বাঘে পৰাজিত কৰিছিল পৰৱৰ্তী খবৰ লাচিতৰ সৈতে বাঘ হাজৰিকাৰ তুলনা ইতিহাসৰ বিকৃতকৰণ লাচিতৰ লগত জয়ন্তীয়া কাছাৰী সকলো আছিল কিন্তু কোনেও তেওঁলোকৰ কোনো সেনাৰ কথা নাপাতে লাচিত অসমীয়া নে ভাৰতীয় বীৰ এই তৰ্কটোৱে ঠেক গণ্ডীৰ ডক্টৰ ননিগোপাল মহন্তৰ নৱতম গ্ৰন্থ আধুনিক অসমৰ ৰাজনৈতিক ইতিহাস উন্মোচন কৰি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লাচিত বৰফুকনৰ লগত বাঘ হাজৰিকা আছিল নে নাই সি এক ইতিহাসবিদ সকলে বিশ্লেষণ কৰাৰ প্ৰয়োজন কিন্তু লাচিত বৰফুকনৰ বাঘ হাজৰিকাৰ অস্তিত্বটোক লৈ আমি ডিবেট কৰিব পাৰো কিন্তু লাচিত বৰফুকনক সমকক্ষ কৰি বাঘ হাজৰিকাক উপস্থাপন কৰাটো ই নিতান্তই ইতিহাসক বিকৃতি কৰাৰ বাবে আন একোৱে হব নোৱাৰে লাচিত বৰফুকনৰ সেনাত যদি বাঘ হাজৰিকা আছিল হেজাৰজন জয়ন্তীয়াও আছিল লাচিত বৰফুকনৰ সেনাত যদি বাঘ হাজৰিকা আছিল তেতিয়াহ'লে লাচিত বৰফুকনৰ সেনাত হাজাৰজন বড়ো লোকো আছিল লাচিত বৰফুকনৰ সেনাত অসমৰ চুতীয়া লোকসকলো আছিল লাচিত বৰফুকনৰ সেনাত বৰাহী লোকসকলো আছিল লাচিত বৰফুকনৰ সেনাত সেই সময়ৰ আহোম সাম্ৰাজ্যত বাস কৰা বিভিন্ন জাতি উপজাতিৰ লোক আছিল কিন্তু আন কেৰেক্টাৰ বিলাকৰ বিষয়ে আলোচনা নকৰি মাত্ৰ বাঘ হাজৰিকাৰ কথাকে আলোচনা কৰা আন সেই বীৰসকলক অপমান কৰা নুবুজাই যদি আমি কব লাগে যে লাচিত বৰফুকনৰ লগত আৰু বহুত লোক আছিল তাক আমি কেতিয়াও নুই কৰিব নোৱাৰো ডেফিনেটলি লাচিত বৰফুকনৰ লগত হিন্দুও থাকিব পাৰে মুছলমানো থাকিব পাৰে সেই সময়ত খ্ৰীষ্টিয়ান নাছিল কিন্তু আন ইণ্ডিজেনাছ ৰিলিজিয়নক ফলো কৰা আৰু বহুত লোক লাগিব পাৰে কিন্তু সেই দহ হাজাৰ আলগৈ সেনাত মৃত্যুবৰণ কৰা দহ হেজাৰ সেনাৰ নাম আমি নাজানো আন কাৰোৱে নাম নাজানো কিন্তু এনেকুৱা হব পাৰে নেকি যে লাচিত বৰফুকনৰ লগত থকা কেৱল বাঘ হাজৰিকাৰ নামহে আমি জানো লাচিত আজি এটা সময় এনেকুৱা হৈছিল আজি যদি কোনোবা ইতিহাসবিদসকলে প্ৰশ্ন নকৰিলেহেঁতেন আজিৰ পৰা বিশ বছৰ পিছত এই ধৰণে ওলাইছিল ওলালেহেঁতেন যে ৰাম সিংহক লাচিত আৰু বাঘে পৰাজিত কৰিছিল
পৰৱৰ্তী খবৰ লাচিতৰ সৈতে বাঘ হাজৰিকাৰ তুলনা ইতিহাসৰ বিকৃতকৰণ লাচিতৰ লগত জয়ন্তীয়া কাছাৰীসকলো আছিল কিন্তু কোনেও তেওঁলোকৰ কোনো সেনাৰ কথা নাপাতে লাচিত অসমীয়া নে ভাৰতীয় বীৰ এই তৰ্কটোৱে ঠেক গন্ধীৰ ডক্টৰ ৰণীগোপাল মহন্তৰ নৱতম গ্ৰন্থ আধুনিক অসমৰ ৰাজনৈতিক ইতিহাস উন্মোচন কৰি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লাচিত বৰফুকনৰ লগত বাঘ হাজৰিকা আছিল নে নাই সি এক ইতিহাসবিদসকলে বিশ্লেষণ কৰাৰ প্ৰয়োজন কিন্তু লাচিত বৰফুকনৰ বাঘ হাজৰিকাৰ অস্তিত্বটোক লৈ আমি ডিবেট কৰিব পাৰোঁ কিন্তু লাচিত বৰফুকনক সমকক্ষ কৰি বাঘ হাজৰিকাক উপস্থাপন কৰাটো ই নিতান্তই ইতিহাসক বিকৃতি কৰাৰ বাবে আন একোৱে হ'ব নোৱাৰে লাচিত বৰফুকনৰ সেনাত যদি বাঘ হাজৰিকা আছিল হেজাৰজন জয়ন্তীয়াও আছিল লাচিত বৰফুকনৰ সেনাত যদি বাঘ হাজৰিকা আছিল তেতিয়াহ'লে লাচিত বৰফুকনৰ সেনাত হাজাৰজন বড়ো লোকো আছিল লাচিত বৰফুকনৰ সেনাত অসমৰ চুতীয়া লোকসকলো আছিল লাচিত বৰফুকনৰ সেনাত বৰাহী লোকসকলো আছিল লাচিত বৰফুকনৰ সেনাত সেই সময়ৰ আহোম সাম্ৰাজ্যত বাস কৰা বিভিন্ন জাতি উপজাতিৰ লোক আছিল কিন্তু আন কেৰেক্টাৰ বিলাকৰ বিষয়ে আলোচনা নকৰি মাত্ৰ বাঘ হাজৰিকাৰ কথাকে আলোচনা কৰা আন সেই বীৰসকলক অপমান কৰা নুবুজায় যদি আমি কব লাগে যে লাচিত বৰফুকনৰ লগত আৰু বহুত লোক আছিল তাক আমি কেতিয়াও লৈ কৰিব নোৱাৰো ডেফিনেটলি লাচিত বৰফুকনৰ লগত হিন্দুও থাকিব পাৰে মুছলমানো থাকিব পাৰে সেই সময়ত খ্ৰীষ্টিয়ান আছিল কিন্তু আন ইণ্ডিজেনাছ ৰিলিজিয়নক ফলো কৰা আৰু বহুত লোক লাগিব পাৰে কিন্তু সেই দহ হাজাৰ আলগৈ সেনাত মৃত্যুবৰণ কৰা দহ হাজাৰ সেনাৰ নাম আমি নাজানো আন কাৰোৱে নাম নাজানো কিন্তু এনেকুৱা হ'ব পাৰে নেকি যে লাচিত বৰফুকনৰ লগত থকা কেৱল বাঘ হাজৰিকাৰ নামহে আমি জানো লাচিত আজি এটা সময় এনেকুৱা হৈছিল আজি যদি কোনোবা ইতিহাসবিদসকলে প্ৰশ্ন নকৰিলেহেঁতেন আজিৰ পৰা বিশ বছৰ পিছত এই ধৰণে ওলাইছিল ওলালেহেঁতেন যে ৰাম সিংহক লাচিত আৰু বাঘে পৰাজিত কৰিছিল পৰৱৰ্তী খবৰ লাচিতৰ সৈতে বাঘ হাজৰিকাৰ তুলনা ইতিহাসৰ বিকৃতকৰণ লাচিতৰ লগত জয়ন্তীয়া কাছাৰীসকলো আছিল কিন্তু কোনেও তেওঁলোকৰ কোনো সেনাৰ কথা নাপাতে লাচিত অসমীয়া নে ভাৰতীয় বীৰ এই তৰ্কটোৱে ঠেক গন্ধীৰ ডক্টৰ ৰণীগোপাল মহন্তৰ নৱতম গ্ৰন্থ আধুনিক অসমৰ ৰাজনৈতিক ইতিহাস উন্মোচন কৰি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লাচিত বৰফুকনৰ লগত বাঘ হাজৰিকা আছিল নে নাই সি এক ইতিহাসবিদসকলে বিশ্লেষণ কৰাৰ প্ৰয়োজন কিন্তু লাচিত বৰফুকনৰ বাঘ হাজৰিকাৰ অস্তিত্বটোক লৈ আমি ডিবেট কৰিব পাৰোঁ কিন্তু লাচিত বৰফুকনক সমকক্ষ কৰি বাঘ হাজৰিকাক উপস্থাপন কৰাটো ই নিতান্তই ইতিহাসক বিকৃতি কৰাৰ বাবে আন একোৱে হ'ব নোৱাৰে লাচিত বৰফুকনৰ সেনাত যদি বাঘ হাজৰিকা আছিল হেজাৰজন জয়ন্তীয়াও আছিল লাচিত বৰফুকনৰ সেনাত যদি বাঘ হাজৰিকা আছিল তেতিয়াহ'লে লাচিত বৰফুকনৰ সেনাত হাজাৰজন বড়ো লোকো আছিল লাচিত বৰফুকনৰ সেনাত অসমৰ চুতীয়া লোকসকলো আছিল লাচিত বৰফুকনৰ সেনাত বৰাহী লোকসকলো আছিল লাচিত বৰফুকনৰ সেনাত সেই সময়ৰ আহোম সাম্ৰাজ্যত বাস কৰা বিভিন্ন জাতি উপজাতিৰ লোক আছিল কিন্তু আন কেৰেক্টাৰ বিলাকৰ বিষয়ে আলোচনা নকৰি মাত্ৰ বাঘ হাজৰিকাৰ কথাকে আলোচনা কৰা আন সেই বীৰসকলক অপমান কৰা নুবুজায় যদি আমি কব লাগে যে লাচিত বৰফুকনৰ লগত আৰু বহুত লোক আছিল তাক আমি কেতিয়াও লৈ কৰিব নোৱাৰো ডেফিনেটলি লাচিত বৰফুকনৰ লগত হিন্দুও থাকিব পাৰে মুছলমানো থাকিব পাৰে সেই সময়ত খ্ৰীষ্টিয়ান আছিল কিন্তু আন ইণ্ডিজেনাছ ৰিলিজিয়নক ফলো কৰা আৰু বহুত লোক লাগিব পাৰে কিন্তু সেই দহ হাজাৰ আলগৈ সেনাত মৃত্যুবৰণ কৰা দহ হাজাৰ সেনাৰ নাম আমি নাজানো আন কাৰোৱে নাম নাজানো কিন্তু এনেকুৱা হ'ব পাৰে নেকি যে লাচিত বৰফুকনৰ লগত থকা কেৱল বাঘ হাজৰিকাৰ নামহে আমি জানো লাচিত আজি এটা সময় এনেকুৱা হৈছিল আজি যদি কোনোবা ইতিহাসবিদসকলে প্ৰশ্ন নকৰিলেহেঁতেন আজিৰ পৰা বিশ বছৰ পিছত এই ধৰণে ওলাইছিল ওলালেহেঁতেন যে ৰাম সিংহক লাচিত আৰু বাঘে পৰাজিত কৰিছিল
পৰৱৰ্তী খবৰ লাচিতৰ সৈতে বাঘ হাজৰিকাৰ তুলনা ইতিহাসৰ বিকৃতকৰণ লাচিতৰ লগত জয়ন্তীয়া কাছাৰীসকলো আছিল কিন্তু কোনেও তেওঁলোকৰ কোনো সেনাৰ কথা নাপাতে লাচিত অসমীয়া নে ভাৰতীয় বীৰ এই তৰ্কটোৱে ঠেক গন্ধীৰ ডক্টৰ ৰণীগোপাল মহন্তৰ নৱতম গ্ৰন্থ আধুনিক অসমৰ ৰাজনৈতিক ইতিহাস উন্মোচন কৰি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লাচিত বৰফুকনৰ লগত বাঘ হাজৰিকা আছিল নে নাই সি এক ইতিহাসবিদসকলে বিশ্লেষণ কৰাৰ প্ৰয়োজন কিন্তু লাচিত বৰফুকনৰ বাঘ হাজৰিকাৰ অস্তিত্বটোক লৈ আমি ডিবেট কৰিব পাৰোঁ কিন্তু লাচিত বৰফুকনক সমকক্ষ কৰি বাঘ হাজৰিকাক উপস্থাপন কৰাটো ই নিতান্তই ইতিহাসক বিকৃতি কৰাৰ বাবে আন একোৱে হ'ব নোৱাৰে লাচিত বৰফুকনৰ সেনাত যদি বাঘ হাজৰিকা আছিল হেজাৰজন জয়ন্তীয়াও আছিল লাচিত বৰফুকনৰ সেনাত যদি বাঘ হাজৰিকা আছিল তেতিয়াহ'লে লাচিত বৰফুকনৰ সেনাত হাজাৰজন বড়ো লোকো আছিল লাচিত বৰফুকনৰ সেনাত অসমৰ চুতীয়া লোকসকলো আছিল লাচিত বৰফুকনৰ সেনাত বৰাহী লোকসকলো আছিল লাচিত বৰফুকনৰ সেনাত সেই সময়ৰ আহোম সাম্ৰাজ্যত বাস কৰা বিভিন্ন জাতি উপজাতিৰ লোক আছিল কিন্তু আন কেৰেক্টাৰবিলাকৰ বিষয়ে আলোচনা নকৰি মাত্ৰ বাঘ হাজৰিকাৰ কথাকে আলোচনা কৰা আন সেই বীৰসকলক অপমান কৰা নুবুজাই যদি আমি ক'ব লাগে যে লাচিত বৰফুকনৰ লগত আৰু বহুত লোক আছিল তাক আমি কেতিয়াও নুই কৰিব নোৱাৰো ডেফিনেটলি লাচিত বৰফুকনৰ লগত হিন্দুও থাকিব পাৰে মুছলমানো থাকিব পাৰে সেই সময়ত খ্ৰীষ্টিয়ান আছিল কিন্তু আন ইণ্ডিজেনাছ ৰিলিজিয়নক ফলো কৰাৰো বহুত লোক লাগিব পাৰে কিন্তু সেই দহ হাজাৰ আলগৈ সেনাত মৃত্যুবৰণ কৰা দহ হেজাৰ সেনাৰ নাম আমি নাজানো আন কাৰোৱে নাম নাজানো কিন্তু এনেকুৱা হ'ব পাৰে নেকি যে লাচিত বৰফুকনৰ লগত থকা কেৱল বাঘ হাজৰিকাৰ নামহে আমি জানো লাচিত আজি এটা সময় এনেকুৱা হৈছিল আজি যদি কোনোবা ইতিহাসবিদসকলে প্ৰশ্ন নকৰিলেহেঁতেন আজিৰ পৰা বিশ বছৰ পিছত এই ধৰণে ওলাইছিল ওলালেহেঁতেন যে ৰাম সিংহক লাচিত আৰু বাঘে পৰাজিত কৰিছিল পৰৱৰ্তী খবৰ লাচিতৰ সৈতে বাঘ হাজৰিকাৰ তুলনা ইতিহাসৰ বিকৃতকৰণ লাচিতৰ লগত জয়ন্তীয়া কাছাৰীসকলো আছিল কিন্তু কোনেও তেওঁলোকৰ কোনো সেনাৰ কথা নাপাতে লাচিত অসমীয়া নে ভাৰতীয় বীৰ এই তৰ্কটোৱে ঠেক গন্ধীৰ ডক্টৰ ৰণীগোপাল মহন্তৰ নৱতম গ্ৰন্থ আধুনিক অসমৰ ৰাজনৈতিক ইতিহাস উন্মোচন কৰি মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লাচিত বৰফুকনৰ লগত বাঘ হাজৰিকা আছিল নে নাই সি এক ইতিহাসবিদসকলে বিশ্লেষণ কৰাৰ প্ৰয়োজন কিন্তু লাচিত বৰফুকনৰ বাঘ হাজৰিকাৰ অস্তিত্বটোক লৈ আমি ডিবেট কৰিব পাৰোঁ কিন্তু লাচিত বৰফুকনক সমকক্ষ কৰি বাঘ হাজৰিকাক উপস্থাপন কৰাটো ই নিতান্তই ইতিহাসক বিকৃতি কৰাৰ বাবে আন একোৱে হ'ব নোৱাৰে লাচিত বৰফুকনৰ সেনাত যদি বাঘ হাজৰিকা আছিল হেজাৰজন জয়ন্তীয়াও আছিল লাচিত বৰফুকনৰ সেনাত যদি বাঘ হাজৰিকা আছিল তেতিয়াহ'লে লাচিত বৰফুকনৰ সেনাত হাজাৰজন বড়ো লোকো আছিল লাচিত বৰফুকনৰ সেনাত অসমৰ চুতীয়া লোকসকলো আছিল লাচিত বৰফুকনৰ সেনাত বৰাহী লোকসকলো আছিল লাচিত বৰফুকনৰ সেনাত সেই সময়ৰ আহোম সাম্ৰাজ্যত বাস কৰা বিভিন্ন জাতি উপজাতিৰ লোক আছিল কিন্তু আন কেৰেক্টাৰবিলাকৰ বিষয়ে আলোচনা নকৰি মাত্ৰ বাঘ হাজৰিকাৰ কথাকে আলোচনা কৰা আন সেই বীৰসকলক অপমান কৰা নুবুজাই যদি আমি ক'ব লাগে যে লাচিত বৰফুকনৰ লগত আৰু বহুত লোক আছিল তাক আমি কেতিয়াও নুই কৰিব নোৱাৰো